মই অসমীয়া হিচাপে সদায় গৌৰৱবোধ কৰোঁ। আমাৰ এই অসমে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যথেষ্ট সুনাম অৰ্জন কৰি আহিছে, সেয়া ক্ৰীড়াই হওক অথবা সংগীতেই হওক, সাহিত্যই হওক বা অভিনয়ে হওক। যদিহে আমি সকলো দিশেৰে আগবঢ়া, তেন্তে পৰিচ্ছন্নতাৰ কথা আহিলে আমি কিয় পিছ পৰি ৰওঁ? মাত্ৰ 2 মিনিট সময় উলিয়াওক আৰু 2টা সাধাৰণ কাম কৰক। আপোনাৰ এণ্ড্ৰইড ফোনটোত স্বচ্ছ সৰ্বেক্ষণ গ্ৰামীণ 2019 এপটো ডাউনলোড কৰক আৰু সৰ্বেক্ষণত অংশগ্ৰহণ কৰক। স্বচ্ছতাৰ সম্পৰ্কে আপোনাৰ মতামত প্ৰকাশ কৰক অথবা 1800-5720-112 টোল ফ্রি নম্বৰত ফোন কৰক। এইবাৰ স্বচ্ছতাৰে বঢ়াম আমি অসমৰ মান।